नमस्कार प्राइम टाइम 18 ले स्वागत हम स्टूडियोत म पापुरी नमस्कार स्टूडियोत म प्रांचल एटा बिटंग खबर निर्वाचनी सभात उमान पुआगल प्रधानमंत्री नरेंद्र मोदीर अहम प्रीतिर सभार आरंभनिते मोदीए बसाले कुरकुरी नगरा অসমীয়া গামোচাৰ পৰা আৰম্ভ কৰি খাৰ ভাতলৈকে এইখিনি কথাও ক'লে তেওঁ প্ৰধানমন্ত্ৰীৰ ভাষণত নাছিল কি মোদীৰ ভাষণে সামৰি ল'লে অসমৰ ভিন্ন বিষয় নলবাৰীৰ বিশাল জনসভাত নিৰ্বাচনী ৰণসিংহা বজালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে জনসভাত পুনৰ প্ৰস্ফুটিত হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অসম প্ৰীতি সভাৰ আৰম্ভণিতে মোদীয়ে মঞ্চত বজালে নলবাৰীৰ বিখ্যাত কুৰকুৰী নাগাৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উপহাৰস্বৰূপে আগবঢ়োৱা কুৰকুৰী নাগাৰা বজাই আপ্লুত হ'ল মোদী অসমীয়া গামোচাৰ পৰা আৰম্ভ কৰি খাৰ ভাতলৈকে অসমৰ নানা বিষয় নিজৰ ভাষণত সামৰি ল'লে প্ৰধানমন্ত্ৰীগৰাকীয়ে অসমীয়াতে নলবাৰীৰ বিশাল জনসমুদ্ৰক সম্বোধন কৰিলে মোদীয়ে ৰঙালী বিহুৰ শুভেচ্ছাৰে ভাষণ আৰম্ভ কৰিলে মোদীয়ে নলবাৰীৰ পৰাই অসমবাসীক জনালে ৰঙালী বিহুৰ শুভেচ্ছা অসমীয়া নৱবৰ্ষৰো শুভেচ্ছা জনালে অসমবাসীক ৰঙালী বিহু আৰু অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলো মা কামাখ্যাৰ চৰণত প্ৰধানমন্ত্ৰী মোদীয়ে জনালে প্ৰণাম নলবাৰীৰ হৰি মন্দিৰ বিলবেশ্বৰ দেৱালয় বাসুদেৱ মন্দিৰ আৰু শিৱ মন্দিৰলৈও নিজৰ সেৱা আগবঢ়ালে মোদীয়ে নলবাৰীৰ জনসমুদ্ৰক ব্ৰহ্মপুত্ৰৰ বিশাল জলৰাশিৰ সৈতে তুলনা কৰিলে মোদীয়ে মা কামাখ্যা আৰু মা কালিকে চৰণো মে প্ৰণাম কৰতা হওঁ মই শ্ৰী হৰি মন্দিৰ শ্ৰী বাসুদেৱ মন্দিৰ বিলকেশ্বৰ মন্দিৰ আৰু শিৱ মন্দিৰ কো ভি সৰ ঝুকা কৰ নমন কৰতা হওঁ নিজকে অসমীয়া গামোচাৰ ব্ৰেণ্ড এম্বেচাডৰ বুলি কৈ মোদীয়ে কংগ্ৰেছক সমালোচনাও কৰে গামোচা পিন্ধিলেও কংগ্ৰেছে সমালোচনা কৰে বুলিও আক্ষেপ প্ৰকাশ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছৰ অসমৰ লোকৰ ভাৱনাৰ প্ৰতি কোনো গুৰুত্ব নাই বুলিও উল্লেখ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে স্থানীয় পৰম্পৰা कपड़े पहन लेता हूं तो कांग्रेस वाले मजाक उड़ाते हैं कांग्रेस को असम के लोगों की भावनाओं की कोई परवाह नहीं है साथियों हमारे मुख्यमंत्री हेमंत बिश्व शर्मा जी असम के विकास के लिए इतनी मेहनत करते हैं कि यहां कांग्रेस का स्कोप ही खत्म हो गया है আনহাতে অসমৰ থলুৱা খাদ্য খাৰ ভাতক লৈ প্ৰশংসাৰে উপচাই পেলালে প্ৰধানমন্ত্ৰীয়ে ভাষণত মোদীয়ে কয় অসমৰ খাৰ ভাতক কেনেকৈ পাহৰিম অসমীয়া সকলোৱে কয় খাৰ খোৱা অসমীয়া আৰু সেয়েহে অসমৰ কৃষকৰ সকলো দিশৰ পৰাই কল্যাণৰ বাবে বিজেপিয়ে কাম কৰিব বুলিও আশ্বাস দিলে মোদীয়ে জব কিষাণৰ কি বাত হতি হে তো ইহাঁ কই খাৰ ভাত কো কেছে ভুল সকতা হে ইহাঁ তো হৰ কই জানতা হে খাৰ খোৱা অসমীজ ইছলিয়ে আমাৰী চৰকাৰ ইহাঁ কে চাৱল কিষাণৰ কি খাস চিন্তা কৰতী হে ৰাইজে ন খুজুকাৰিলে নৈ বয় অসমীয়া প্ৰৱচন মাতি মোদীয়ে সকলোকে একেলগে লৈ আগবঢ়াৰ দিলে প্ৰতিশ্ৰুতি ইয়াত কহা যাতা হে ৰাইজে নখ জোকাৰিলে নৈ বয় য়ানে যদি সব লোক মিলকৰ কাম কৰে তো কঠিন সে কঠিন কাম আসান হৈ যাতা হে নলবাৰীৰ জনসভাত মোদীয়ে দিলে অসমীয়াতে আকৌ এবাৰ মোদী চৰকাৰ শ্লোগান চাৰি জুন চাৰি জুন আকৌ এবাৰ ভাষণৰ শেষত ঘৰে ঘৰে গৈ মোদীৰ প্ৰণাম জনাবলৈ উপস্থিত সকলোকে আহ্বান জনালে প্ৰধানমন্ত্ৰীগৰাকীয়ে আপ ঘৰ ঘৰ জানা আৰু ঘৰ ঘৰ যা কৰকে কহনা কে হমাৰে মোদীজী আয়ে থে আৰু মোদীজী নে পৰিবাৰকে সবকো প্ৰণাম পহুচায়া হে
নলবাৰীৰ পৰা কৈলাস ডেকা আৰু অখিম দত্তৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। গেৰাণ্টিলৈ নলবাৰীত নিৰ্বাচনী প্ৰচাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী লাখপতি বাইদেউৰ পৰা আৰম্ভ কৰি ছেমি কণ্ডাক্টৰ প্ৰকল্পলৈকে বিনামূলীয়া বিজুলীৰ পৰা 70 বছৰৰ ঊৰ্ধৰ লোকৰ বিনামূলীয়া চিকিৎসালৈ বৰকুৰাৰ নিৰ্বাচনী সভাত মোদীয়ে ৰাইজক দি গ'ল ইটোৰ পিছত সিটো প্ৰতিশ্ৰুতি। নলবাৰীত নৰেন্দ্ৰ মোদীৰ বিশাল জনসভা, লোকসভা নিৰ্বাচনত বৰপেটা কোকৰাঝাৰ আৰু দৰং ওদালগুৰি আৰু গুৱাহাটী সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ বাবে নিৰ্বাচনী প্ৰচাৰত ভাগ ল'লে প্ৰধানমন্ত্ৰীয়ে। এফালে মোদীৰ গেৰাণ্টি, আনফালে কংগ্ৰেছক আক্ৰমণ। লাখপতি বাইদেউৰ পৰা আৰম্ভ কৰি ছেমি কণ্ডাক্টৰ প্ৰকল্পলৈ হমনে লক্ষ্য ৰখা হে 3 কৰোৰ বহনো কো লাখপতি দিদি বনায়েগে। বিনামূলীয়া বিজুলীৰ পৰা 70 বছৰৰ ঊৰ্ধৰ সকললৈ বিনামূলীয়া চিকিৎসালৈ, আপকা বিজুলী কা বিল জিৰো হো জায়েগা। এটাৰ পিছত আনটো গেৰাণ্টি সম্পূৰ্ণ কৰাৰ গেৰাণ্টি দিলে মোদীয়ে। মেৰে ভাই বহন হে জো 50 সাল কে হোগে, 40 সাল কে হোগে, 30 সাল কে হোগে, 60 সাল কে হোগে, আপনে বুজুর্গ মা বাপ কি সেবা করতে হ্যাঁ। আর মোদি নে তয় কিয়া হ্যায়, মোদি নে গ্যারান্টি দি হ্যায় কি আপকে পরিবার মে 70 সাল কি উপর কে জিতনে ভি বুজুর্গ হ্যায় উনকি বিমারি, উনকে ইলাজ কি চিন্তা ये आपका बेटा मोदी करेगा। দেশত এতিয়া মোদীৰ গেৰাণ্টি চলি আছে আৰু উত্তৰ পূব স্বয়ং মোদীৰ গেৰাণ্টিৰ উজ্জ্বল নিদৰ্শন বুলি ক'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। তাৰ পিছতে কংগ্ৰেছক আক্ৰমণ কৰি থকা সৰকা কৰে মোদীয়ে। কংগ্ৰেছে উত্তৰ পূবৰ বিচ্ছিন্নতাবাদীক সাৰ পানী দিছিল। মোদীয়ে উত্তৰ পূবক আঁকোৱালি ল'লে। মোদীয়ে উত্তৰ পূবত শান্তি আৰু সুৰক্ষাৰ প্ৰয়াস কৰিলে। কংগ্ৰেছে যি কাম 60 বছৰে কৰিব নোৱাৰিলে, বিজেপিয়ে সেই কাম 10 বছৰতে কৰি দেখুৱালে। জিস নৰ্থ ইষ্ট কো কংগ্ৰেছ নে সিৰ্ফ সমস্যায়ে দি থি, উছে বিজেপি নে সম্ভাৱনাও কা স্ৰোত বনা দিয়া হে। লগতে মোদীয়ে ক'লে, আপোনাৰ সপোন মোৰ সংকল্প বুলি প্ৰতিদিনে 24 ঘণ্টাই ৰাইজৰ বাবে ত্যাগ কৰা বুলি উল্লেখ কৰিলে মোদীয়ে। আপকে সপনে ইয়ে মেৰা সংকল্প হে, আপকে সপনে ইয়ে মেৰা সংকল্প হে, আৰু ইছলিয়ে 24/7 ৰাজনৈতিক মুনাফাৰ বাবে উত্তৰ পূবক পিঞ্জৰাত আবদ্ধ কৰি ৰাখিছিল কংগ্ৰেছে। কংগ্ৰেছৰ ভ্ৰষ্টাচাৰ আৰু লুণ্ঠনৰ হাতোৰাই উত্তৰ পূবক বন্দী কৰি ৰাখিছিল। কিন্তু কংগ্ৰেছৰ পিঞ্জৰাৰ দুৱাৰ এতিয়া খুলি দিয়া হ'ল। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কামত কংগ্ৰেছ ধূলিচ্ছাদ হৈ গৈছে বুলি মুখ্যমন্ত্ৰীক প্ৰশংসা নৰেন্দ্ৰ মোদীৰ। সাথীয়, আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাজী অসম কে বিকাশ কে লিয়ে ইতনি মেহনত কৰতে হে, ইয়াহ কংগ্ৰেছ কা স্কোপ হি খতম হো গয়া। অসমত কিছুদিন পূৰ্বে 27,000 কোটি টকাৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰা হৈছে। সাথীয়, আবি কুছি দিন পহলে মানে অসম মে দেশ কি বহুত বড়ি সেমি কন্ডাক্টর ফ্যাসিলিটি কা শিলান্যাস কিয়া হে। ইস সেমি কন্ডাক্টর অ্যাসেম্বলি আর টেস্ট ফ্যাসিলিটি পর 27,000 কোটি রুপিয়ে সে জাদে কা নিবেশ কিয়া জায়েগা।
এই আৰম্ভণি ঐতিহাসিক আৰম্ভণি বুলি উল্লেখ কৰি মোদীয়ে কয় আনে ৱালে সময় মে অকেলে ইছ ইউনিট সে ইছ ক্ষেত্ৰ কে যুৱাও কে লিয়ে 15,000 সে জ্যাদা ৰোজগাৰ কে অৱসৰ বনেগে আনে ৱালে সময় মে পুৰি দুনিয়া মে অসম কো সেমিকন্ডাক্টৰ সেক্টৰ কে এক বড়ে হাব কে ৰূপ মে পহচান মিলেগি ये शुरुआत ऐतिहासिक है अप्रत्याशित है ভাষণত মোদীয়ে এটা কথা স্পষ্ট কৰি দিছে যে বিজেপি চৰকাৰৰ সকলো আঁচনিৰ সুবিধা কোনো ভেদভাৱ নোহোৱাকৈ সকলো লোকে লাভ কৰিব পাৰিব আপকো কহীঁ পৰ ভি ভেদভাৱ কা সামনা কৰনা পৰা হে ভেদভাৱ কা সামনা কৰনা পৰা হে भेदभाव का सामना करना पड़ा है साथियों अब बीजेपी ने अपने संकल्प पत्र में एक और बड़ी घोषणा की है जिसका लाभ देश के हर घर को होगा और वो भी बिना भेदभाव के होगा বিজেপিৰ সংকল্প পত্ৰটো এই কথা উল্লেখ আছে বুলি স্পষ্ট কৰি দিলে মোদীয়ে বৰপেটাৰ বৈকুণ্ঠ ধামৰ পৰা কামাখ্যা কৰিডৰলৈ শংকৰদেৱৰ পৰা মাধৱদেৱলৈ সকলোৰে প্ৰশংসাত পঞ্চমুখ হৈ পৰিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নলবাৰীৰ পৰা কৈলাশ ডেকা আৰু অসীম দত্তৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অসমৰ নলবাৰীত নিৰ্বাচনী প্ৰচাৰৰ পিছত আগৰতলাত প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্বাচনী প্ৰচাৰ বিশাল জনসভাত অংশগ্ৰহণ দেশৰ প্ৰধানমন্ত্ৰীৰ দুখন আসনৰ বাবে বিজেপি প্ৰাৰ্থীৰ হৈ তাত প্ৰচাৰ চলালে প্ৰধানমন্ত্ৰীগৰাকীয়ে এয়া মহা সমাৱেশ বিজয় শংখনাত তেওঁলোকে এই অনুষ্ঠানৰ নাম দিছে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উষ্ম আদৰণি জনোৱা হয় আগৰতলাত आपने हम सबको बहनों को तीन तलाक से मुक्ति दी है आज महारामनवमी है आज शक्ति का पर्व है और आपने शक्ति वंदन अधिनियम लाकर आपने देश के नारी को एक नई ताकत दी है इसलिए आज त्रिपुरा के हर एक नारी की तरफ से आपको शत शत कोटि कोटि नमन करती हूँ पार्टी जो सरकार नेतृत्वाधीन सरकार নির্বাচনী বতৰত আন এক বিপদত লক্ষীমপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকা এবাৰ ভাইৰেল হ'ল উদয় শংকৰ হাজৰিকাৰ অশ্লীল ভিডিঅ' ভাইৰেল হোৱা ভিডিঅ'ক ভুৱা বুলি দাবী কৰাৰ লগতে এয়া এক ষড়যন্ত্ৰ বুলি অভিহিত কৰিছে উদয় শংকৰ হাজৰিকাই ইফালে এই ঘটনাত নাম সাঙুৰ খোৱাত মানহানিৰ গোচৰ তৰাৰ হুংকাৰ দিছে মানৱ ডেকাই উদয় শংকৰ হাজৰিকাৰ অশ্লীল ভিডিঅ' নির্বাচনৰ প্ৰাক্ষণত লক্ষীমপুৰ সংসদীয় সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰ ভাইৰেল অশ্লীল ভিডিঅ'ক লৈ টুলপাৰ এতিয়া ৰাজনীতি উদয় শংকৰ হাজৰিকাৰ মতে এই ভিডিঅ' ভুৱা বিজেপিৰ চক্ৰান্ত কংগ্ৰেছৰ উত্থানত শংকিত বিজেপিয়ে নিকৃষ্ট ষড়যন্ত্ৰত লিপ্ত হোৱাৰ অভিযোগ আনিলে উদয় শংকৰ হাজৰিকাই এই ভিডিঅ'টো সম্পূৰ্ণ ফেক ভিডিঅ' আৰু ভিত্তিহীন মোৰ বৰ্ধিত জনপ্ৰিয়তাত শংকিত হৈছে ভয় খাইছে হতাশাগ্ৰস্ত হৈছে তেওঁলোকৰ অতি নিকৃষ্ট মানৰ নিকৃষ্ট ৰুচিৰ কামেয়া ইয়াৰ দ্বাৰা তেওঁলোক লাভান্বিত নহ'ব এই চক্ৰান্তত বিধায়ক মানৱ ডেকা আৰু এগৰাকী প্ৰাক্তন সাংসদ জড়িত থকাৰো অভিযোগ আনিলে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে এগৰাকী প্ৰাক্তন সাংসদ আৰু এগৰাকী বিধায়কৰ এয়া নিকৃষ্টতম কাম এই বিধায়কগৰাকীয়ে বিধায়ক মানৱ ডেকা মোক এলিগেশ্যন দিছে তেওঁৰ মোবাইলৰ বুটামতো মোৰ কণ্ট্ৰল নাই তেওঁৰ চাৰ্টৰ বুটামতো মোৰ কণ্ট্ৰল নাই তেওঁৰ পেণ্টৰ বুটামতো মোৰ কণ্ট্ৰল নাই যিহেতু মোক সাঙুৰ খাইছে মই এখন আমাৰ ডাইৰেক্টৰ জেনেৰেল পুলিচ জি পি সিং ডাঙৰীয়ালে এখন চিঠি লিখিছোঁ ইফালে এনেকুৱা ভিডিঅ' এক মিনিটতে বনাই দিব পাৰোঁ বুলিও মন্তব্য কৰি উদয় শংকৰ হাজৰিকাৰ বিৰুদ্ধে উত্থাপিত অভিযোগ নস্যাত কৰিলে ভূপেন বৰাই ভূপেন বৰাৰ মতে কোনো হতাশাগ্ৰস্ত বিজেপি বিধায়কে উদয় শংকৰ হাজৰিকাৰ বিৰুদ্ধে ৰচিছে এই ষড়যন্ত্ৰ এইবিলাক এতিয়া এক মুহূৰ্তত মই আপোনালোকক তেনেকুৱা ভিডিঅ' বনাই দিব পাৰোঁ কাৰ নামত বনাব লাগে আপুনি কওক এইটোতো এক ছেকেণ্ড লাগে এতিয়া মোৰ লগতে লেপটপ আছে গাড়ীত আপুনি যদি কয় যে আপোনাৰ তেনেকুৱা ভিডিঅ' এটা লাগে মই এতিয়া বনাই দিম হতাশা কৈয়ে দিছে আমাৰ প্ৰাৰ্থীজনে
যে বিজেপি বিধায়কজনে তেওঁক গৈ পেলাই চেয়াৰমেন অফাৰ দিছিলে। আনহাতে আইটি নিয়ম ভঙ্গ কৰি চলোৱা এনে জালিয়াতি কাৰ্যৰ বিৰুদ্ধে আদালতৰ দুৱাৰস্থ হোৱাৰ ঘোষণা কৰিছে কংগ্ৰেছ পাৰ্টি উদয় শংকৰ হাজৰিকাই। উল্লেখযোগ্য যে ভিডিঅ'ত এগৰাকী বিবহনা যুৱতীৰ সৈতে ভিডিঅ' কলিঙত দেখা গৈছিল লক্ষীমপুৰৰ কংগ্ৰেছ পাৰ্টী উদয় শংকৰ হাজৰিকা। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত হঠাৎ এনে ভিডিঅ' ভাইৰেল হোৱাত নিৰ্বাচনী প্ৰাৰ্থীগৰাকীৰ ব্যক্তিত্ব আৰু ভাৱমূৰ্তিও লাঘৱ হৈ পৰিছে। বৰপেটাৰ পৰা নিৰঞ্জন দাস আৰু লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। মেঘালয়ত জীৱন্তে জ্বলাই হত্যা গোৱালপাৰাৰ তিনি যুৱকক, জ্বলি ছাই হোৱা বাহনসহ উদ্ধাৰ যুৱক তিনিজনৰ মৃতদেহ, ৱাগাছিৰ বনাঞ্চলত উদ্ধাৰ হ'ল তিনি যুৱকৰ মৃতদেহ। মেঘালয়ৰ পূব গাৰো পাহাৰৰ ৱাগাছিত সংঘটিত হয় এই ঘটনা। ছুইফ্ট ডিজায়াৰ বাহনেৰে যুৱকৰ দলটো গৈছিল মেঘালয়লৈ। মৃত গোৱালপাৰাৰ দলগুমাৰ জমৰ আলী আৰু নুৰ মহম্মদ, মৃত আনজন যুৱক এতিয়াও চিনাক্ত হোৱা নাই। দুৰ্বৃত্তই তিনি যুৱকক জ্বলাই হত্যা কৰাৰ সন্দেহ কৰা হৈছে। আমি সেই অঞ্চললৈ গৈছিলোঁ, যোৱাৰ পিছত আমি গাড়ীখন প্ৰথমতে জিঅ'ত পৰি চাই গৈছে আৰু যি তিনিজন মৃত্যুদেহ আছিল সেই তিনিজনক মানে হানি খুচি মাৰি কিনে গাঁটা খান্দি তাতে মানে জ্বলন্তভাৱে মানে গাঁত পুতি থোৱা হৈছিল। ব্যৱসায় সূত্ৰত তেওঁলোক ব্যৱসায় সূত্ৰত গৈছিল, আগে পিছে ব্যৱসায় সূত্ৰ গৈ থাকে। এই উচিত শাস্তি বিচাৰোঁ আৰু অসম চৰকাৰ আৰু তথা আমাৰ মেঘালয় চৰকাৰক অনুৰোধ জনাওঁ, দোষীক ক্ৰায়ত্ব কৰি দৃষ্টান্ত শাস্তি দিব বুলি আমি অনুৰোধ জনাওঁ। একদম খুব দুখৰ বিষয়, তিনিটা ঘৰত কান্দনৰ ৰোল আপোনালোকে নিজেই প্ৰত্যক্ষ কৰিছে। ইয়াৰ দ্বাৰা আমি অসম চৰকাৰ, মেঘালয় চৰকাৰ অনুৰোধ জনাওঁ এই তিনিজনৰ পৰিয়ালক সংস্থাপন কৰি দিয়ে আৰু দোষীক দৃষ্টান্তমূলক শাস্তি দিয়ে। এই তিনিজন যুৱকক নিৰ্মমভাৱে হানি খুচি হত্যা কৰি মেঘালয়ৰ দুৰ্গম পাহাৰত গাঁত খান্দি তাতে তিনিজনক একেলগত পুতি দিয়া হৈছে, এইখিনি আমি নিজে প্ৰত্যক্ষদৰ্শী কৰিছোঁ মেঘালয় আৰক্ষীৰ সহযোগত। কি বিচাৰে এতিয়া আপোনালোকে? এতিয়া আমি উচিত শাস্তি বিচাৰিছোঁ। গুৱাহাটী মহানগৰীত এক চাঞ্চল্যকৰ ঘটনা। বিহুলৈ ওলাই যোৱা এগৰাকী কণমানিক অপহৰণৰ চেষ্টা। চানমাৰী খেলপথাৰলৈ বিহুৰ সাজেৰে আহিছিল কণমানিগৰাকী। অপহৰণকাৰীয়ে ই ৰিক্সাত উঠাই অপহৰণ কৰি নিছিল সপ্তম শ্ৰেণীৰ ছাত্ৰীগৰাকী। অপহৰণকাৰীৰ ই ৰিক্সাৰ পৰা জঁপিয়াই প্ৰাণ ৰক্ষা কৰে কণমানিগৰাকীয়ে। পৰৱৰ্তী সময়ত গীতানগৰৰ ৰাজপথৰ পৰা ৰাইজে কৰায়ত্ব কৰে অপহৰণকাৰী। চানমাৰী আৰক্ষীৰ জালত অপহৰণকাৰী দীপু ৰাভা, সম্প্ৰতি আৰক্ষীৰ জিম্মাত ই ৰিক্সা চালক দীপু ৰাভা। বিশ্বনাথৰ মোনাবাৰীত হুঁচৰি দলৰ বাহন দুৰ্ঘটনাত পতিত। হুঁচৰি গাই উভতি অহাৰ পথত নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত বাগৰি পৰে টাটা মেজিক বাহনখন। এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত নামটি নাচনীসহ তিনি মহিলাক নিশাই চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। বিহুৰ উখল মাখলৰ মাজতে ঘটিল অঘটন। দুৰ্ঘটনাত পতিত হল হুঁচৰি দলৰ বাহন। কথমপি ৰক্ষা পৰিল বাহনখনত থকা 20 জন লোক। মঙলবাৰী নিশা বিশ্বনাথৰ মোনাবাৰীত ঘটিল দুৰ্ঘটনাটো। বালিপুখুৰীৰ পৰা হুঁচৰি গাবলৈ অহা দলটো গৈছিল মোনাবাৰীলৈ। হুঁচৰি গাই উভতি অহাৰ পথতে দলটো কঢ়িয়াই নিয়া টাটা মেজিক বাহনখন নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত বাগৰি পৰে। বাহনখনৰ পিছফালে উঠি আছিল 20 জনকৈ লোক। হঠাতে ঘটা দুৰ্ঘটনাটোত আহত হল নাচনীসহ কেইবাজনো লোক। আহতসকলক ততাতৈয়াকে নিয়া হয় বিশ্বনাথ চাৰিআলিৰ অসামৰিক চিকিৎসালয়লৈ। এই দুৰ্ঘটনাত দলটোৰ নামতি আৰু নাচনীসহ তিনিগৰাকী মহিলাই গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। ঘটনাৰ পিছতে নিশাই দুৰ্ঘটনাস্থলীত উপস্থিত হয় জিঞ্জিয়া আৰক্ষীৰ এটা দল। বালিপুখুৰীৰ পৰা গৈছিলো আপোনাৰ মোনাবাৰী হ'ব ন, মোনাবাৰীলৈ গৈছিলো। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আৰু ইফালে ওদালগুৰিত সংঘটিত হয় আন এক শোকাবহ ঘটনা। ধুমুহাত ঘৰৰ ওপৰত গছ ভাঙি পৰাত শুই থকা অৱস্থাতে দুগৰাকী মহিলাৰ কৰুণ মৃত্যু হৈছে। মহিলা দুগৰাকী গহপুৰৰ পৰা ওদালগুৰিলৈ ফুৰিবলৈ আহিছিল। বিধ্বংসী ধুমুহা শিলাবৃষ্টিৰ ভয়ংকৰ তাণ্ডৱ। বৰদৈচিলাই জোকাৰি গল ৰাজ্য, চলালে ধ্বংসলীলা সংহাৰ।
মঙ্গলবারে নিশা হওয়া ভয়ঙ্কর শিলাবৃষ্টি আর বিধ্বংসী ধুমুহার ফলত রাজ্যের বিভিন্ন প্রান্ত ক্ষয়ক্ষতি। এয়া ঢেকিয়াজুলির দৃশ্য। ঢেকিয়াজুলির কেবাখনো গাঁৱৰ শতাধিক পরিয়ালর বাসগৃহ, বহু মূল্যবান গছ গছনি তছনছ হওয়ার উপরও আশ্রয়হীন হয়ে পড়ল বহু পরিয়াল। বিশেষকৈ ঢেকিয়াজুলির মাজরৌমারী পঞ্চায়েতর আমতল, ভেরগাঁও, নাহরবাড়ি, বঙালী গাঁওর লগতে শহীদ দ্বিজেন ভূঁয়া উচ্চ ইংরাজী বিদ্যালয়ের এটা শ্রেণী কোঠার বিস্তর ক্ষতি সাধন। নিশাটোর ভিতরতে গৃহহীন হয়ে এতিয়া মূরে কপালে হাত দিবলগিয়া হয়েছে গাঁওখনের বহু পরিয়াল। ইপিনে ঠেলামরা সেন্টারের মাজমজিয়া থকা এডাল প্রকাণ্ড গছ উভালি পড়াত বহুকেইখন ব্যবসায়িক প্রতিষ্ঠানের বিস্তর ক্ষতি সাধন হয়। ইফালে উদালগুড়ির নলবাড়ীত শোকাবহ ঘটনা। নিশা হওয়ার ধুমুহাত ঘরের উপর গছ পড়ি শুই থকা অবস্থাতেই দুগৰাকী মহিলার করুণ মৃত্যু। মহিলা দুগৰাকী গহপুরৰ পৰা উদালগুড়ির নলবাড়ীলৈ ফুৰিবলৈ আহিছিল। মৃত মহিলা দুগৰাকীর নাম ক্রমে গীতা নার্জারী আর সুবিলা মুসাহারি। আনহাতে রহার দেওবালিত নিশা বজ্রপাত পৰি দুটা বলধর মৃত্যু। দেওবালির বাবুলি দাস নামৰ লোকজনের ঘৰত এই ঘটনা। পুৱতি নিশা হওয়া প্রচণ্ড বজ্রপাতের ফলত বাবুলি দাসর গোহালিত বান্ধি থাকা গোধন দুটার মৃত্যু হয়। গোড়হাল রাতেপা দেখি মৃত্যু হয়ে আছে, আর খুঁটাটা ফাটি গেল। আমি গোড়হালের ওপরে নির্ভর করে ঘর চলাই আছো। তারপর এতিয়া মানে এনেকা দুরবস্থা আহি গেল, গোড়হাল মৃত্যু হয়ে যাওয়া মানে আমার চলবলে অসুবিধা, মানে অসুবিধা পড়ে গেল। আর এটা আমার কান্দি কুটি আমার গোটাই ঘরের অবস্থা নাই। এনেদরে ধুমুহা, শিলাবৃষ্টি, বজ্রপাতত জন ধনের হানিকে ধরে জনজীবন বিপর্যস্ত করে তুলিলে রুষ্ট প্রকৃতিয়ে। ঢেকিয়াজুলির পর হরেণ ভূমিজ, উদালগুড়ির পর রিপুঞ্জয় নাথ আর রহারপুর ভাস্কর জ্যোতি শইকীয়ার রিপোর্ট, নিউজ 18, নর্থ ইস্ট। শিলচরত নির্বাচনী প্রচার চলাবলি গামোচাক অপমান করলে পশ্চিমবঙ্গের মুখ্যমন্ত্রী মমতা বেনার্জিয়ে। বিমানবন্দরত গামোচা পিঁধিবল অস্বীকার করলে মমতায়। রিপুন বরা আর সুস্মিতা দেবে পিঁধাব খোঁজা গামোচা ডিঙিত নললে মমতায়। হাতত লৈ থকা গামোচা হাতত লৈ বিমানবন্দরের মমতার পিছে পিছে ঘুরি আহিল সুস্মিতা দেব। গামোচাক প্রধানমন্ত্রীর সম্মান। কসম কে গামোচা কা ব্র্যান্ড এম্বাসেডর তো খুদ আপকা মোদি হ্যায়। গামোচাক মমতার অপমান। আলহে অতিথি আপনজনক গামোচা পিন্ধায় অসমীয়ায় জনায় আদর সম্মান। অসমীয়ার স্বকীয় গামোচাখনেরে বঙ্গ ললনাক আদরিবর সময়ত গামোচা ঠেলি মমতায় করিলে প্রত্যাখ্যান। বিমানবন্দরের ভিতরত রিপুন বরা আর সাংসদ সুস্মিতা দেবে পিন্ধাব বিচরা গামোচাখন ডিঙিত নললে মমতা বেনার্জিয়ে। নলবাড়ির নির্বাচনী সভাত নরেন্দ্র মোদিয়ে নিজকে অসমীয়ার স্বাভিমান গামোচার ব্র্যান্ড এম্বাসেডর বলে কোয়ার বিপরীতে শিলচরত এইদরে গামোচাক অপমান করা দেখা গল পশ্চিমবঙ্গের মুখ্যমন্ত্রী মমতা বেনার্জীক। গামোচা নলৈ ফোফুয়াই বিমানবন্দরের উলাই অহা মমতার পাস লবলে বাধ্য হল রিপুন বরা আর সুস্মিতা দেব। এই দৃশ্য সংবাদ মাধ্যমত প্রচার হওয়ার লগে লগে রাজ্যজুড়ি সৃষ্টি হল তীব্র প্রতিক্রিয়ার। মমতা বেনার্জিয়ে হোক, রাহুল গান্ধীয়ে হোক, সোনিয়া গান্ধীয়ে হোক, মনমোহন সিংয়ে হোক, মোদী ডাঙরিয়ায় যে গামোচাখনক সন্মান করে আন কোনো রাষ্ট্রনেতাই তেনেকে সন্মান করা মই দেখা নাই। আজি মমতা বেনার্জিয়ে যি করেছে সেইটোতো অসন্মান করেছে। অসমীয়ার স্বাভিমান গামোচাক অপমান সহ্য করা নহব বলে মমতা বেনার্জীর হুঙ্কার বিহু কৃষ্টি পরিষদ অসমৰ উপসভাপতি নরহরি চুতিয়ার। গামোচা আমার স্বাভিমানের প্রতীক, আমি ইয়ার গামোচার কারণে আবেগ জড়িত আছে। গামোচাক যদি কোনোবাই যে অবহেলা করে অপমান করে আমি সহ্য করব নো। আমি ভাবো যে গামোচাক সকলে সম্মান করব লাগে। আমি গামোচাখনের লৈ আমি সাংস্কৃতিক দেশত আমি
আগবাঢ়ি গৈছোঁ। গতিকে গামোচাখনক যদি কোনোবাই অপমান কৰে আমি তাৰ কাৰণে সহ্য কেতিয়াও কৰিব নোৱাৰোঁ। মমতা বেনাৰ্জীক আমি এই অনুৰোধ জনাইছোঁ যে ভৱিষ্যতে যাতে আমাৰ গামোচাক অপমান নকৰে, গামোচাৰ প্ৰতি যদি সন্মান জনায়, গামোচাক এনেধৰণৰ অপমান কৰিলে অকল আমিয়ে নহয় গোটেই অসমে ইয়াৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিব। আৰু তেখেতে এই ক্ষেত্ৰত আমাৰ ওচৰত ক্ষমা খোজাটো উচিত। ৰাজ্যজুৰি সৃষ্টি হোৱা তীব্ৰ প্ৰতিক্ৰিয়াৰ পাছতে শিলচৰৰ জনসভাত দেখা গ'ল বিপৰীত দৃশ্য। ডিঙিত গামোচা লৈ ডিঙিৰ শিৰ ফুলাই ভাষণ দিলে মমতা বেনাৰ্জীয়ে। আমি তাদের ভাষাও বুঝি, আপনার ইয়াতে আইকেনে ময় বড় খুশি পাই। অনেক অনেক ধন্যবাদ। রাধেশ্যাম বিশ্বাসর হয়ে চলা প্রচারত ডিঙিত গামোচা লৈ শাসকীয় পক্ষক তুলা ধুনা দিলে বঙ্গর অগ্নিকর্তা মমতা বেনার্জীয়ে। শিলচরের পৰা অনিরুদ্ধ লস্কর আর তেজপুরের পৰা হেমন্ত কুমার নাথর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আজি অসমৰ অন্যতম আদিম জনগোষ্ঠী মৰাণ জনগোষ্ঠীৰ গৰু বিহু। মৰাণ জনগোষ্ঠীয়ে প্ৰতি বছৰে বহাগৰ প্ৰথমটো মঙলবাৰে উৰুকা আৰু বুধবাৰে গৰু বিহু হিচাপে পালন কৰি আহিছে। বৃহস্পতিবাৰে পালন কৰিব মানুহ বিহু। বিহুৰ পঞ্চমটো দিনত ৰাজ্যৰ সৰ্বত্ৰে নাঙল বিহু পালন। অসমৰ একোণত নাঙল বিহুৰ দিনটোত গৰু বিহু পালন কৰা হয়। আনৰ সৈতে বিহু নপতা অসমৰ অন্যতম আদিম জনগোষ্ঠী মৰাণসকলে বুধবাৰেহে পাতিলে পৰম্পৰাগত গৰু বিহু। ইতিহাসৰ এটা কালিমা শোনা ঘটনাৰ বাবে আনৰ পৰা পৃথকে বিহু পাতি অহা মৰাণ জনগোষ্ঠীয়ে প্ৰতি বছৰে বহাগৰ প্ৰথমটো মঙলবাৰে উৰুকা আৰু বুধবাৰে গৰু বিহু হিচাপে পালন কৰি আহিছে। গৰু বিহু উপলক্ষে বুধবাৰে পুৱাই তিনিচুকীয়া চহৰৰ মাজমজিয়াৰ থানা চাৰিআলিত চহৰখনত বসবাস কৰা মৰাণ জনগোষ্ঠীৰ লোকসকলে পালন কৰিলে গৰু বিহু। আজি মৰাণ জনগোষ্ঠীৰ গৰু বিহু। গৰু বিহুৰ দিনা আমি সমগ্ৰ অসমবাসী ৰাইজলৈ গৰু ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তিনিচুকীয়া থানা চাৰিআলিত মৰাণ জনগোষ্ঠীয়ে ঐক্যবদ্ধ হৈ তিনিচুকীয়াত বসবাস কৰা, তিনিচুকীয়া চহৰত বসবাস কৰা লোকসকলে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে আৰু তিনিচুকীয়া থানা চাৰিআলিত গৰু বিহু উদযাপন কৰিছে। মৰাণসকলে মঙলবাৰে উৰুকা, বুধবাৰে গৰু বিহু হিচাপে লৈ বৃহস্পতিবাৰে মানুহ বিহু হিচাপে প্ৰত্যেকখন মৰাণ জনগোষ্ঠী গাঁৱত আজি গৰু বিহু উলহ মালহেৰে পালন কৰা হৈছে। পৰম্পৰাগতভাৱে গৰুক গা ধুৱাই নতুন পঘা পিন্ধোৱাৰ লগতে কণী যুঁজাই আৰু শেষত মৰাণ বিহু নাচি বাগি আনন্দ উল্লাস কৰিলে মৰাণ জনগোষ্ঠীয় লোকে। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।